রাজ্যৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে এই মুহূৰ্তত জনাব বিচাৰিছো অতি গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ কৰ্মচাৰীসকলৰ বাবে দীপাৱলীৰ উপহাৰ ঘোষণা কৰিছে। দীপাৱলীৰ উপহাৰ দিছে ৰাজ্য চৰকাৰ ফালৰ পৰা। ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ অতিৰিক্ত ডিয়াৰনেছ ভাট্টা ঘোষণা কৰিছে। ৰাজ্য চৰকাৰৰ কেবিনেটত এই সিদ্ধান্ত লৈছে যে ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলে 1 ডিচেম্বৰ 2023ৰ পৰা 4% অতিৰিক্ত ডিয়াৰনেছ ভাট্টা লাভ কৰিব। 4% অতিৰিক্ত ডিএ প্ৰদান কৰা হ'ব। ডিচেম্বৰৰ পৰা আপোনালোকে দৰমহাত লাভ কৰিব। ইপিনে জুলাই 2023ৰ পৰা নৱেম্বৰ 2023লৈকে কাৰ্যকৰী কৰা হৈছে এই ডিয়াৰনেছ ভাট্টা। এই অতিৰিক্ত ডিয়াৰনেছ ভাট্টা আপোনালোকক দুটা কিস্তিত প্ৰদান কৰিব। 50% বকেয়া ভাট্টা ডিচেম্বৰত পৰিশোধ কৰিব। ইপিনে বাকী 50% এপ্ৰিল 2024ত পৰিশোধ কৰা হ'ব। আৰু ইয়াৰ সৈতে এতিয়া ৰাজ্য চৰকাৰ কৰ্মচাৰীৰ মুঠ ডিয়াৰনেছ ভাট্টা 46% হৈছে। বৰ্তমান 46% হৈছে ৰাজ্য চৰকাৰ ডিয়াৰনেছ ভাট্টা আৰু জুলাইৰ পৰাই কাৰ্যকৰী কৰা হৈছে। জুলাইৰ পৰা নৱেম্বৰলৈকে এই অতিৰিক্ত ডিএ আপোনালোকে দুটা কিস্তিত লাভ কৰিব। ডিচেম্বৰত 50% ডিএ লাভ কৰিব আৰু বাকী 50% 2024ৰ এপ্ৰিলত আপোনালোকে লাভ কৰিব। ইপিনে ডিচেম্বৰৰ পৰাই 4% ডিএ সৈতে আপোনালোকে দৰমহা লাভ কৰিব। এতিয়া 46% হৈছে ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলৰ ডিয়াৰনেছ ভাট্টা।